গৰুখুটিক লৈ অসম বিধানসভাত হৰম বিৰোধী ছাৰ গৰুখুটি মডেল ফেল হৈছে গিৰগাই বিলাক আদালিতৰ কাৰণে ৰেকৰ্ডত না যাব বিধানসভাৰ মজিয়াত এক মৌখিক প্ৰশ্ন কৰে AIUDFৰ জ্যেষ্ঠ বিধায়ক আমিনুল ইস্তাবে আমিনুলৰ প্ৰশ্ন গৰুখুটি প্ৰকল্পত কৃষিজাত সামগ্ৰী উৎপাদনত কিমান টকা ব্যয় কৰা হ'ল ব্যয় কৰাৰ বিপৰীতে কিমান টকা আয় হ'ল সদনত কৃষিমন্ত্ৰীয়ে দিয়া উত্তৰত সৰব হৈ উঠিল বিধায়ক আমিনুল ইছলাম ৰাজকোষৰ পৰা 14,88,16,724 টকা লছ ঘাটি হল গতিকে এই যে গৰুখুটি প্রকল্প নামত বছরে 8 কোটি এই যে বছরে 8-10 কোটি টাকা কই রাজকোষৰ পৰা অপচয় হৈ আছে আমাৰ কথা হল চৰকাৰে এই ঘাটির এই প্রকল্পটো বন্ধ করে যি সকল মানুহক তারপর উচ্ছেদ করেছিল তেওঁলোকক বহাই পুনৰ খেতি বাতি করার সুবিধা দিবনে উত্তৰত মন্ত্রী অতুল বৰাই কলে ব্যয় করার বিপরীতে আয়ু হৈছে আর যিমান টকা ইয়াত ইনভেস্ট করা হৈছে প্রথম পর্যায়ত আজি তারপর যথেষ্টখিনি ইনকম আহিছে উপার্জনও আহিছে যিমান ইনভেস্ট হৈছে উপার্জন বাহিছে আমিনুল ইসলামৰ দাবী উচ্চারিত সকলক পুনৰ গৰুখুটিত সংস্থাপিত কৰক গতিকে আমাৰ কথা হল এইটো বন্ধ কৰি প্ৰত্যেক বছৰ ইয়াৰ নামত আমাৰ বাজেটৰ পৰা বহুত টকা অপচয় হ'ব এইটো বন্ধ কৰিব লাগে কৰি যিসকলে তাত খেতি কৰিছিল সাকসেছফুলি তেওঁলোকক পুনৰ দিব লাগে উত্তৰত মন্ত্ৰী অতুল বৰাই কলে আসল কথা হল যে কিছুমান লোক তাত আছিল সেই মানুহখিনিক পুনৰ তাত বহুৱাবৰ কথাটোহে তেখেতৰ আচলতে মূল উদ্দেশ্য কিন্তু মন্ত্ৰীৰ উত্তৰত হৰব হৈ উঠিল বিৰোধী AIUDFৰ লগতে কংগ্ৰেছে বিধায়কসকলে গৰুখুটিক লৈ হুলস্থুলীয়া পৰিৱেশৰ সূচনা কৰিলে বৰপেটাৰ বিধায়ক আব্দুল ৰহিম আহমেদ আৰু শিৱসাগৰৰ বিধায়ক অখিল গগৈয়ে গৰুখুটি প্ৰকল্প বন্ধ কৰি দিয়াৰ দাবী জনায় গিৰগাই বিলাক আধা লিটাৰ কাৰণে ৰেকৰ্ডত না যাব কোনো ৰেকৰ্ডত না যাব আগৰ পৰা গৰু নেক্সট কোৱেশ্চন কাৰ হিচাপ লাগে শর্মান আলী আহমেদ গিৰগাই হিচাপ লাগে নেক্সট শর্মান আলী আহমেদ ৰেকৰ্ডত না যাব গৰুখুটিক লৈ এইদৰে প্ৰতিবাদ কৰি সদন ত্যাগ কৰে কংগ্ৰেছ AIUDFৰ লগতে CPIMৰ বিধায়ক মনোৰঞ্জন তালুকদাৰ আৰু অখিল গগৈয়ে বিৰোধীৰ এই ঐক্যবদ্ধ সদন ত্যাগক লৈ সদনৰ বাহিৰত মন্ত্ৰী পীযুষ হাজৰিকাই কঠোৰ ভাষাৰে সমালোচনা কৰে বিৰোধীক বেয়া বেয়া শব্দৰে কয় AIUDF সাম্প্ৰদায়িক কংগ্ৰেছে AIUDFে কয় মুছলমানক ধ্বংস কৰিলে কংগ্ৰেছে অখিল গগৈয়ে কয় সকলোতকৈ ডাঙৰ সাম্প্ৰদায়িক ব্যক্তি হ'ল বদৰুদ্দিন আজমল তেওঁলোকৰ এইবিলাক চলি থাকে কিন্তু বিধানসভাৰ ভিতৰত আমি বিপৰীত প্ৰতিচ্ছবি এখন দেখা পালোঁ AIUDFৰ সদস্য এগৰাকীয়ে গৰুখুটিৰ প্ৰকল্প লৈ কুৱেশ্যন আনিলে আৰু কুৱেশ্যনটোত উপৰি খাই পৰিলে কোন কংগ্ৰেছ দল আৰু CPM দল আৰু অখিল গগৈ ডাঙৰীয়া তাৰ পাছত মই হাঁহিম আমি আমাৰ কাৰণে হাঁহিৰ কথা হাঁহি উঠাৰ কথা AIUDF দলে প্ৰথমে ৱাক আউট কৰিবই নাপালে ৱাক আউট কৰিলে কংগ্ৰেছে আৰু পিছে পিছে AIUDF দল গুচি গ'ল ভিতৰত বেলেগ বাহিৰত বেলেগ মন্ত্ৰী পীযুষ হাজৰিকাৰ দাবী কংগ্ৰেছ AIUDF আৰু অখিল গগৈ একলগ হ'ব নেকি অখিল গগৈ ডাঙৰীয়াৰ পৰা মই উত্তৰ বিচাৰিছোঁ আৰু AIUDFৰ পৰা উত্তৰ বিচাৰিছোঁ যে তেওঁলোক একোৱে একলগে লাগিছে নেকি মই প্ৰশ্ন সুধিছোঁ একেলগে আকৌ সাম্প্ৰদায়িক শক্তিবিলাকে ইলেকশ্যন খেলিব নেকি কেমেৰাত সঞ্জয় বৰা আৰু অবিনাশ ডেকাৰ সৈতে বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট